নমস্কাৰ বন্ধুসকল, আজি আমি যিটো বিষয়ে আলোচনা কৰিম এই বিষয়টোৱে আপোনাক সৌভাগ্যশালী কৰি তুলিব, আপুনি সকলোৰে কাৰণে সৌভাগ্যৱান হ'ব আৰু নিজৰ জীৱনটোকো আপুনি সুন্দৰময় কৰি তুলিব, যাক কোৱা যায় লভ শ্বেয়াৰিং। গতিকে আহক বন্ধুসকল, আজি আমি বিষয়টো আৰম্ভণি কৰোঁ। ল অফ শ্বেয়াৰিং অৰ্থাৎ আপুনি আপোনাৰ মাজত যি আছে আপুনি তাক শ্বেয়াৰ কৰিব লাগে। আপোনাৰ মাজত নটাৰ ভিতৰত এটা বস্তু থাকিব লাগিব, এই নটা কথা আপুনি অতি ইম্পৰ্টেণ্ট গুৰুত্ব দিব, আৰু নটাৰ ভিতৰত যদি এটা আপোনাৰ ওচৰত আছে তো আপুনি তাক শ্বেয়াৰ কৰিব। দেখিব আপোনাৰ জীৱনত উন্নতি আৰু সম্ভাৱনা আৰু সৌভাগ্যশালী হোৱাত আপোনাক কোনো ধৰি ৰাখিব নোৱাৰে। সকলোতকৈ প্ৰথম, আপোনাৰ যদি আপুনি আনন্দ বা আনন্দময় হৈ থাকে বা আপুনি আপোনাৰ কোনো কলা বা আপোনাৰ কোনো বিষয়ত আপোনাৰ নলেজ আছে যিটো বিষয়ে মানুহে আনন্দ পায়, আনন্দ উপভোগ কৰে, যদি আপুনি মানুহৰ মাজত আনন্দ দিব পাৰে, মানুহৰ মাজত সুখ প্ৰদান কৰিব পাৰে, তেতিয়াহ'লে আপুনি সেইটো আপুনি শ্বেয়াৰ কৰাটো অতি প্ৰয়োজন। যদি আপুনি শ্বেয়াৰ কৰে দেখিব আপোনাৰ জীৱনত আপুনি সৌভাগ্যশালী হোৱাৰ প্ৰথমটো খোজ আপুনি আগবাঢ়িছে। ইয়াৰ পিছত আপোনাৰ যদি স্বাস্থ্যৱান আপুনি ব্যক্তি হয় আৰু আপোনাৰ স্বাস্থ্যৰ যি স্বাস্থ্য আপোনাৰ আছে এই স্বাস্থ্যৰ জৰিয়তে বা আপোনাৰ শৰীৰৰ জৰিয়তে যদি আপুনি অন্য লোকক কিবা শাৰীৰিকভাৱে উপকাৰ কৰে। তিন নম্বৰ হৈছে, যদি আপোনাৰ ধৈৰ্যশীল স্বভাৱ এটা আছে আৰু এই ধৈৰ্যশীল স্বভাৱটো যদি সমাজৰ উপকাৰৰ কাৰণে বা অন্য লোকৰ উপকাৰৰ কাৰণে আপুনি ব্যৱহাৰ কৰে, আপুনি দেখিব যে আপোনাৰ জীৱনত সৌভাগ্যৱান বা সৌভাগ্য আপোনাৰ জীৱনত কঢ়িয়াই আহিব, সৌভাগ্য আপুনি লাভ কৰিব। ইয়াৰ পিছতো হ'ল, যদি আপুনি গুৰুৰ বা আপুনি কিছু বিষয়ত জ্ঞান আছে, যদি আপুনি জ্ঞান শ্বেয়াৰ কৰে, জ্ঞান যদি আপুনি মানুহৰ মাজত বিস্তাৰ কৰে, তেতিয়াহ'লে আপুনি সৌভাগ্যশালী হোৱাটো নিশ্চিত। যদি আপোনাৰ অন্তৰত বা আপোনাৰ ঘৰখনত দুয়োটা ক্ষেত্ৰতে যদি আপুনি সুখী ব্যক্তি বা সুখী বিৰাজমান হৈছে, তেতিয়াহ'লে আপুনি সমাজৰ লগত মানুহৰ লগত শ্বেয়াৰ কৰাটো নিশ্চয় প্ৰয়োজন। ইয়াৰ পিছত, যদি আপোনাৰ সতি সন্ততিয়ে ভাল কৰ্ম কৰিছে, শুভ কৰ্ম কৰিছে, তেতিয়াহ'লে আপুনি নিশ্চয় আপোনাৰ সতি সন্ততিৰ যি শুভকৰ্ম সেই শুভকৰ্মৰ কাৰণে মানুহৰ মাজত আপুনি এই বিষয়টোক আপুনি মানুহৰ কাৰণে হৈছে বুলি আপুনি শ্বেয়াৰ কৰিব লাগিব আৰু সতি সন্ততিক আপুনি উপদেশ দিব লাগিব যাতে তেওঁলোকে সমাজৰ কাৰণে বা তেওঁলোকৰ কাৰণে কৰ্ম কৰে। ইয়াৰ পিছত হ'ল লাভ মৰম। যদি আপুনি খুব অন্তৰৰ পৰাই এটা আন্তৰিক স্বভাৱ আপোনাৰ আছে বা আপুনি মৰম চেনেহক বুজি পায় বা আপুনি মৰম চেনেহৰ মাধ্যমত যদি আপুনি ভাবে যে মানুহৰ উপকাৰ সাধন হয়, তেতিয়াহ'লে আপুনি মৰম চেনেহ নিশ্চয় শ্বেয়াৰ কৰাটো অতি প্ৰয়োজন। ইয়াৰ পিছত, আপোনাৰ যদি মান সন্মান আছে তেতিয়াহ'লে নিশ্চয় অন্য দুজন ব্যক্তিকো মান সন্মান প্ৰাপ্তিৰ দিশত আপুনি লৈ যাব পাৰে। আৰু শেষৰটো হৈছে, যদি আপোনাৰ ধন সম্পত্তি বা প্ৰপাৰ্টি আছে আৰু সেই প্ৰপাৰ্টিক আপুনি যদি সমাজৰ হিতৰ কাৰণে ব্যৱহাৰ কৰিছে, তেতিয়াহ'লে নিশ্চয় আপুনি সৌভাগ্যশালী হ'ব। গতিকে বন্ধুসকল, এই নটা বিষয় আছে, নটা বিষয় যদি আপুনি মানুহৰ মাজত শ্বেয়াৰ কৰে তেতিয়াহ'লে আপুনি নিশ্চয় সৌভাগ্যশালী হ'ব। এটা কাহিনী আছে, এজন খুব দৰিদ্ৰ ব্যক্তি এজন পণ্ডিতস্থানীয় ব্যক্তিৰ ওচৰত গৈ পেলাই তেওঁৰ ভাগ্য, তেওঁৰ জীৱনৰ বিষয়ে এটা অনুসন্ধান কৰিব গ'ল। তো পণ্ডিতজনে ক'লে যে আপোনাৰ জীৱনত মাত্ৰ 20খন ৰুটিহে আৰু আছে, অৰ্থাৎ 20খন ৰুটিহে আপোনাৰ জীৱনত আপোনাৰ ভাগ্যত আছে, তাৰপিছত আপোনাৰ ভাগ্যত আৰু বিশেষ একো নাই। মানুহজনে যিহেতু দৰিদ্ৰ আছিলে, তেওঁ 20খন ৰুটি একেলগতে কেতিয়াও দেখি পোৱা নাছিলে, তেওঁ ব্ৰাহ্মীণজনক ক'লে, যদি 20খন ৰুটি মই এতিয়াই পাওঁ, যদি আপুনি মোক এতিয়াই দিয়ে, তেতিয়াহ'লে মই নিশ্চয় এতিয়াই খাব বিচাৰিম আৰু 20খন ৰুটি মই একেবাৰে পাই সেই সুখ মই লাভ কৰিব বিচাৰিম। ব্ৰাহ্মীণে তেওঁৰ যি ইচ্ছা, সেই ইচ্ছাৰ কাৰণে 20খন ৰুটি তেওঁক দি দিলে আৰু মানুহজনে সেই 20খন ৰুটি দেখা পাই একেলগতে বা একেলগতে তেওঁ সেইধৰণে 20খন ৰুটি এটা সোৱাদ লোৱাৰ আশাত তেওঁ খাবলৈ ধৰিলে। 2খন ৰুটি খোৱাৰ পিছত তেওঁ খাব নোৱাৰা হ'ল আৰু তেওঁ ভাবিলে বাকীবোৰ ৰুটি কি কৰা যায়। তেওঁ বাকীবোৰ ৰুটি অন্য দুখীয়া দৰিদ্ৰ লোকক মাতি পেলাই তেওঁ দি দিলে। এই কথাটো প্ৰচাৰ হ'ল, প্ৰচাৰ হোৱাত অন্য দিনাখনো
তেওঁ ওচৰত সেই দৰিদ্ৰ মানুহখিনিয়ে তেওঁ ওচৰত আহিলে আৰু ভগৱানৰ কৃপা আছিলে এই দৰিদ্ৰ মানুহজনক যি প্ৰদান কৰাৰ যিটো তেওঁ আৰু দৰিদ্ৰ মানুহক যি নাথাকিও দি দিছিলে এই স্বভাৱটোৰ কাৰণে অন্য যথেষ্ট লোকে তেওঁক সিদিনাখন অন্ন বা ৰুটি তেওঁক প্ৰদান কৰিলে আৰু তেওঁ গোটেই মানুহখিনিক বিলাই দিলে। ক্ৰমাৎ এই কামটো তেওঁৰ বৃদ্ধি হৈ গৈ থাকিল আৰু এদিন এটা সময়ত ব্ৰাহ্মীণজনে সেই মানুহজনৰ অৱস্থা চাবৰ কাৰণে সিফালে আহিল। আহি তেওঁ দেখা পালে যে এওঁতো 20 ৰুটিৰ কাৰণে কক পকাই আছিলে বা মৃত্যুকো তেওঁ 20 ৰুটিৰ সোৱাদ ল'ব বিচাৰিছিলে। সেই মানুহজনে এতিয়া অন্য হাজাৰজন লোকক উপকাৰ কৰি আছে। তো অৰ্থাৎ এই গল্পটোৰ অৰ্থ এইটোৱেই যে আপুনি যেতিয়া নিজকো আপুনি অত্যাধিক বুলি নাভাবি যদি সমাজৰ কাৰণে বা অন্য লোকৰ কাৰণে যদি আপুনি প্ৰদান কৰে বা অন্য লোকৰ দুখ বা দুখত আপুনি সহভাগী হৈছে তেতিয়াহ'লে আপোনাৰ জীৱনলৈ সৌভাগ্য নিশ্চয় আহিব, সেয়া নিশ্চিত। আনকি আপোনাৰ যে মৃত্যু নিশ্চিত আছিলে বা আপোনাৰ জীৱনত 20 ৰুটিৰ যি ভাগ্য আছিলে সেই ভাগ্যও পৰিৱৰ্তন হয় বুলি কোৱা যায়। গতিকে বন্ধুসকল, নিশ্চয় আপুনি শুভকৰ্ম কৰি আপোনাৰ জীৱনটো সৌভাগ্যৱান কৰিব, আপোনাৰ জীৱনটো সুন্দৰতম কৰ্মৰে আপুনি সুন্দৰতম ৰূপ দিবলৈ নিশ্চয় প্ৰয়াস কৰিব। ধন্যবাদ।